ৰাতিপুৱা লালচাহাপ গেছত বহাই দি পেলাই মই এটা ভীমকল উলিয়াই ভীমৰ দৰে খাই ল'লোঁ আৰু ভীমকলটো খাওঁ মানে মোৰ এইফালে লালচাহ সম্পূৰ্ণ ৰেডি লালচাহকাপ খাই পেলাই মই চাইকেলখন উলিয়াই ল'লোঁ আৰু চাইকেলখন অকণমান চাফ চিকুণ কৰি পেলাই মই ৰাওনা হ'লোঁ ধূপ ধৰালৈ বুলি কিয়নো আজি সোমবাৰ আৰু এই সোমবাৰে ইয়াত এখন সাপ্তাহিক বজাৰ বহে আৰু এই সাপ্তাহিক বজাৰখন অসমৰ এখন অন্যতম বৃহৎ বজাৰ বুলি ক'ব পাৰি ইয়াত মানুহৰ বাহিৰে প্ৰায়বোৰ বস্তুৱেই বেচা কিনা হয় আৰু মই এই বৃহৎ বজাৰখনত আহিছোঁ অকণমান কমলা টেঙা নিবলৈ আৰু বজাৰত আহি দেখিলোঁ যে ইয়াত অগণন কমলা টেঙা বিক্ৰী কৰিবলৈ উলিয়াইছে আৰু মই ইয়াত বেছি দাম দৰ নকৰাকৈ এশ টকাৰ কমলা টেঙা লৈ আহিলোঁ আৰু ঘৰত আহি দেৰি নকৰিলোঁ কমলা টেঙা খাবৰ কাৰণে যোগাৰ কৰাত লাগি গ'লোঁ আৰু এনেকৈ সৰু সৰুকৈ কাটি নিমখ জলকীয়া পিঁয়াজ অ' চৰি পিঁয়াজ নহয় নিমখ জলকীয়া দি কোনে কোনে খাই ভাল পায় জনাবচোন মই বাৰু খুব ভাল পাওঁ আৰু এনেকৈ তিনিটা কমলা টেঙা অকলে কাটি নিমখ জলকীয়া দি ৰ'দত বহি খাই খতম কৰি দিলোঁ আৰু তাৰপিছত মোক লগৰেজনে ফোন কৰিলে তাৰ লগত যাব লাগে হেনো ধূপ ধৰা আৰু যদি ধূপ ধৰাত যোৱা হয় আজি আৰু ভিডিঅ' বনোৱা নহ'ব গতিকে নেক্সট ভিডিঅ'ত অতি সোনকালে লগ পাই আছোঁ